Hi, hello, namaskar, and welcome to my YouTube channel, Assamese Vlogs. Guys, ki khabar apnalokor khabar sage nishchoy phal aro guys mur khabar phal aro guys apnalok agor video dekhalo rongor karen ghor dekhalo etia ami aisu joydolar ki bodol chabol aisu guys eti video sai eti video thamaka aba guys gari ki bodol bitot lok paisu mai jogo aisu ki bodol bitor chole ki rat mai go aisu etu ki bodol এতিয়া কি বদল চাই ওলা আহিলো গাইস এতিয়া গৈ আছো আৰু কত যাও দখাম আপোনালোকক চাই লওক ভিডিওটো এতিয়া গৈ আছো আমি বৰপুখুৰি চাব আৰু বৰপুখুৰিত যাই পেলাই লগ পাই আছো আপোনালোকক এইটো হৈছে বৰপুখুৰি আৰু এইটো হৈছে শিৱদল শিৱদলটোৰ পিছফালে এইটো বৰপুখুৰি আৰু এয়া হৈছে বৰপুখুৰীৰ মাছ বহুত ডাঙৰ ডাঙৰ মাছ কি ডাঙৰ ডাঙৰ মাছ ও মাই গড বৰপুখুৰি চাই আহিলোঁ বৰপুখুৰি চাই আহি এতিয়া কিবা এটা খাই লওঁ এতিয়া চাওমিন খাব লৈছোঁ এয়া চাওমিন খাই আছোঁ চাওমিন খাই দিয়ে এতিয়া খাই আছোঁ আইচক্ৰীম খাব লৈছোঁ এয়া আইচক্ৰীম গাড়ী এতিয়া খাই দিলোঁ গৈ আছোঁ কাপোৰ কিনিব কাপোৰ কিনা চাব দেখিব আপোনালোকে চাই লওক দুটা চাৰ্ট কিনিলোঁ এইটো চাৰ্ট ভাল লাগছে কিন্তু এইখন কাপোৰৰ দোকানতে গাইছ এই চাৰ্টটো কিনি ল'লোঁ আৰু এইখন হৈছে শিৱসাগৰৰ টাউনৰ চব্জি বজাৰ বহুত ধুনীয়া ডিচিপ্লিন হয় বহুত ধুনীয়া ডিচিপ্লিনৰ বস্তুবোৰ ৰাখি থৈছে ভাল লাগিছে কিবা এটা তুমি নাই হো তো সাবস্ক্রাইব করো ও যে লাল বালা বটন হ্যাঁ
फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक।